Namaskar. Anybody 24 side hokar babe dhonobad loi hisu eta dangor khobor. Dergao Balizanot punor hongkotito hoise poth durghotona ebar niyontron heruai raspothot bagori poril ekhon truck aru janiba paramote ebar truck khonor bitorot asil koila. Koila poribahi truck ekhon niyontron heruai bagori porise raspothot punor hei thaite eke sthanote Dergao Balizanot हे एके स्थानते पुनर संघटित होइसे भयंकर पथ दुर्घटना नियंत्रण हेरुवाई बागरी परिल राजपथत बागरी परिसे एखन कोयला परिवाही ट्रक एके स्थानते पुनर 3 दिन पूर्वे हे स्थानते एखन कोयला परिवाही ट्रक आरो एखन अल्ट्रा बासर माजत मुखामुखी संघर्ष होइसिल आरो जार फलत 12 जन कय लुके प्राण हेरुवाबलका होइसिल आरो ए घटनार पछते पुनर সংঘটিত হৈছে এক অনুৰূপ ঘটনা এবাৰ নিয়ন্ত্ৰণ হেৰুৱা এখন কয়লা পৰিবাহী ট্ৰাক বাগৰি পৰিছে ৰাজপথত দেৰগাঁও বালিজানত পুনৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথৰ ওপৰতে বাগৰি পৰিছে এখন কয়লা পৰিবাহী ট্ৰাক আৰু দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনৰ নাম্বাৰ হৈছে RJ19ZH3529 আৰু তিনিদিনৰ পূৰ্বে বালিজানত ট্ৰাক বাছৰ সংঘৰ্ষত নিহত হৈছিল কমেও 12 জন কৈ লোকে আৰু এই ভয়ংকর ঘটনা সংঘটিত হোৱাৰ পাছতো পুনৰ আকো একে স্থানতে সংঘটিত হৈছে এই ভয়ংকর দুৰ্ঘটনা এবাৰ কয়লা পৰিবাহী জি ট্ৰাক হে ট্ৰাকখন নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথৰ ওপৰতে বাগৰি পৰিছে আৰু পুনৰ 3 দিন পূৰ্বে সংঘটিত হৈছিল হে ঠাই কোনতে এক ভয়ংকর দুৰ্ঘটনা জি দুৰ্ঘটনা আসলে সমগ্র ৰাজ্যকে কপাই তুলিছিল আৰু এই দুৰ্ঘটনাৰ পাছতে কিটো কৰ্মানয় কঠোৰ হৈ পৰিছিল পৰিবহন বিভাগ আৰক্ষী প্ৰশাসন ঠায়ে ঠায়ে কঠোৰ হৈ পৰিছিল নিৰীক্ষণ ৰাখিছিল অভিযান অব্যাহত ৰাখিছিল কিন্তু তাৰ পাছতে এতিয়া পুনৰ নিয়ন্ত্ৰণ হেৰুৱাই সালকে বাগৰি পৰিছে সালকে জি চলাইছিল নিয়ন্ত্ৰণ হেৰুৱাই এতিয়া ৰাজপথত বাগৰি পৰিছে এখন কয়লা পৰিবাহী ট্ৰাক ইয়াত এটা প্ৰশ্ন হৈছে যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল হে কয়লা পৰিবাহী ট্ৰাকখন কোৰ পৰা আৰু কেনে কৈ কি দৰে আহিছিল হেয়া কিন্তু ধৰিব পৰা নাছিল এবাৰ কিন্তু পুনৰ এখন কয়লা পৰিবাহী ট্ৰাকে আহিছিল কি আছে ইয়াৰ ৰহস্য কি কোৰ পৰা কয়লা লৈ আহিছে অবৈধভাৱে লৈ আহিছে হে কথাও কিন্তু এটা ৰহস্যৰ আৱৰ্তত এই সকলোবোৰ অভিযান এটা অব্যাহত ৰাখিছে যদিও কিন্তু পুনৰ কেনে কৈ কয়লা পৰিবাহী কৰি আছে বা কয়লা ট্ৰাকে কঢ়িয়াই দি আছে হেয়া কিন্তু বহুত এটা ডাঙৰ প্ৰশ্ন আহি পৰিছে আৰু ইয়াৰ পাছতো যিমানে কিন্তু পৰিবহন বিভাগ কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন কঠোৰ হৈ পৰিছে কিন্তু তাৰো পাছতো পুনৰ অনুৰূপ ঘটনা সংঘটিত হৈছে পুনৰ হে একে ঠাইতে দেৰগাঁও বালিজানত পুনৰ নিয়ন্ত্ৰণ হেৰুৱা এখন ট্ৰাক বাগৰি পৰিছে ৰাজপথত আৰু এই দুৰ্ঘটনা ক্রমান্বয়ে বাঢ়ি গৈছে পুনৰ এই সংঘটনা এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত এতিয়া চিন্তিত হৈ পৰিছে ৰাজ্যবাসী আৰু এতিয়া এই ঘটনাৰ পাছতো কিমান দূৰ আসলতে পৰিবহন বিভাগ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব হেয়া কিন্তু সময়তে লক্ষণীয় হ'ব নিবিৰ কিনো অনবৰ লাগি থাকা কোট ন লাগি আছো ইমান সময় হল বাথরুমতে সোমাই আছো তোর আজিকালি কি হয়েছে বাবা কথা এটাও ভালকে নাপাত নিচাশক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-31 জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত